নমস্কাৰ, মই ক'ত আছোঁ আপোনালোকক নকওঁ। এখন অৰণ্য, ইয়াত অকলে আছোঁ মই, ইয়াত নীৰৱতা আছে। এই নীৰৱতাৰ মাজত এটি সংগীত আছে, অৰণ্যৰ গান। আপোনালোকে শুনকচোন অৰণ্যৰ গান। মই 360 ডিগ্ৰী কোণত মোবাইলটো এবাৰ ঘূৰালোঁ। কেৱল 360 ডিগ্ৰী কোণতেই অৰণ্য আৰু অৰণ্য। মই এখন অৰণ্যত আছোঁ, অৰণ্যখন নাম দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান। আচলতে মই এই অৰণ্যলৈ কিয় আহোঁ জানে? মই কেতিয়াবা স্কুল বা কলেজৰ টীম লৈ আহোঁ, ইয়াত অধ্যয়নৰ কাৰণে অহা বিশেষ ব্যক্তিসকলকো লৈ আনোঁ, সেইবিলাক এটা বেলেগ কথা। মই ইয়াত সংৰক্ষণৰ কাৰণে আহোঁ, সংৰক্ষণৰ কাৰণে আমি ইয়াতে শিবিৰ কৰোঁ, জংঘলত শিবিৰ কৰোঁ, জংঘল কেম্প কৰোঁ, আমি এৱাৰনেছ প্ৰগ্ৰেম কৰোঁ, সেইবিলাকো বেলেগ কথা। ইয়ালৈ মই আৰু এটা কথাৰ কাৰণে আহোঁ, এটা বিশেষ কামৰ কাৰণে আহোঁ। এই অৰণ্যখনলৈ যেতিয়া মই আহোঁ, মোৰ বুকুখন পাতল হৈ যায়। আচলতে আজি আমি যান্ত্ৰিকতাৰ যুগত, 21 শতিকাৰ যান্ত্ৰিকতাৰ যুগত সকলোৱে কিছুমান বোজা লৈ আছোঁ মূৰত। মূৰত লোৱা বোজা লগতে আমি শাৰীৰিকভাৱেও আমি কিছু কষ্টত আছোঁ। সকলো মানুহে আমাৰ খোৱা বোৱাৰ যিবিলাক আজিৰ তাৰিখত আমাৰ যি খাদ্য, সেই খাদ্যই আমাৰ শৰীৰৰো নষ্ট কৰে। আমাৰ মানসিকভাৱে আমি বহুত টেনচত থাকোঁ, বহুত সমস্যাই আজিৰ মানুহক কোঙা কৰি ৰাখে। এই সকলোবোৰৰ পৰা উপশম পাবৰ বাবে এটা চিকিৎসা আচলতে অৰণ্যলৈ অহা মানে এটা চিকিৎসা। আনে কিভাৱে মই নাজানো, মোৰ কাৰণে কিন্তু এই অৰণ্যলৈ আহিলে এই ধৰণৰ যি বোজা, মানসিক বোজা লগতে শাৰীৰিক কিছুমান সমস্যাৰ পৰা মই হয়তো আজি আহিছোঁ, আৰু 4-5 দিনলৈকে মই এনেকুৱা ধৰণৰ শাৰীৰিকেই হওক মানসিকেই হওক সেই বোজাবিলাকৰ পৰা কিন্তু মই কিছু পাতল হৈ থাকোঁ। এইকাৰণে মই আহাৰ জংঘললৈ অহা বা অৰণ্যত অকলে আহি এই ধৰণে অৰণ্য নিৰীক্ষণ কৰা, পৰ্যবেক্ষণ কৰা আৰু নিজক অৰণ্যৰ মাজত বিলীন কৰি দিয়াৰ অন্যতম এটা কাৰণ, মই মানসিক আৰু শাৰীৰিকভাৱে কিছু স্বস্তি লাভ কৰোঁ, কিছু মই ইয়াতে মানে প্ৰাকৃতিকভাৱে প্ৰাকৃতিক চিকিৎসা বুলিয়ে ক'বনে কি বুলি ক'ব মই ঠিক আপোনালোকক বুজাই দিব পৰা নাই। মোৰ ক্ষেত্ৰত মই ব্যক্তিগতভাৱে এনে অনুভৱ কৰোঁ আৰু সেয়া মই সদায় পাই আহিছোঁ। বিগত মই 1996 পৰা এই অৰণ্যখনলৈ আহিছোঁ আৰু তেতিয়াৰ পৰা মই অনুভৱ কৰোঁ যে অৰণ্যলৈ মই যেতিয়া আহোঁ, অৰণ্যখনৰ সৈতে যেতিয়া একাত্ম হৈ পৰোঁ, মই কিছুমান মানসিক বোজা বা টেন্স বা শাৰীৰিকভাৱে মোৰ কেতিয়াবা যদি কিবা ধৰণৰ অসুবিধা সৃষ্টি হৈছে, সেই সকলোখিনিৰ পৰা মই কিন্তু উপশম পাওঁ। গতিকে এয়া এক আচলতে প্ৰাকৃতিক চিকিৎসা বুলিবই পাৰি, মই ব্যক্তিগতভাৱে সেইটোৱে ভাবোঁ। গতিকে সেই চিকিৎসাৰ বাবেও মাজে মাজে আহোঁ। আপোনালোকেও যদি কেতিয়াবা সময় পায় এনেধৰণে আহিবচোন, আপোনালোকে এই মই কোৱা কথাটো অনুভৱ কৰিবলৈ চেষ্টা কৰিব, আৰু যদি আপোনালোকেও সেয়া অনুভৱ কৰিব পাৰে তেনেহ'লে মই গ্ৰহণ কৰা এই পদ্ধতি সঁচা বুলি মই নিশ্চিত হ'ম। ধন্যবাদ।